অঙ্গনবাদী কর্মী সহায়িকা আর আশা কর্মী মাননী বৃদ্ধিক লৈ গৌরব গগৈ ডাঙরিয়ায় কি কলে? মাননী বৃদ্ধি হব লাগে, মাননী বৃদ্ধি গুরুত্বপূর্ণ খবর। তো গৌরব গগৈ ডাঙরিয়ায় কেনেদরে কোন সময় কথা কলে আপনাদের ভিডিওটা অল্প স্কিপ নকরাকে শুনে লোক পুনপ্রথমে আপনাদের গৌরব গগৈ ডাঙরিয়ায় কি কলে আপনাদের শুনুন। যে আশা কর্মী হয়, আঙ্গনবাড়ি কর্মী হয়, যদি এটাই দল মাত মাতি আছে, এই দলটো হয়েছে ভারতীয় জাতীয় কংগ্রেস দল। আমি সদায় মাত মাতি আছো, সদনত মাত মাতি আছো, বিধানসভাত মাত মাতি আছো। আমি আশা আঙ্গনবাড়ি কর্মীখিনি যে আমার কংগ্রেস সরকার দিনত নিযুক্তি করা গল, ইমান কষ্ট করেছে, আজি তেওঁলোকক আমি পাহৰি যাব নোৱাৰো। আমি এটা এটা বাগানৰ মালিক পলাই গৈছে, আজি বাগানত আমি দৰমহা ভালদৰে পোৱা নাই, বাগানত আমি গ্ৰেচুইটি পোৱা নাই, পেঞ্চন আমি ভালদৰে পোৱা নাই। 58 বছৰৰ আগত যদি আমি ৰিটায়াৰমেণ্ট লওঁ, তেতিয়া যিমান কিস্তি পাব লাগে আমি পোৱা নাই। এনেকুৱা এটা পৰিৱেশ বাগানৰ মাজত, আজি বাগানৰ মালিকখিনি দেখিছো যে আজি তেওঁলোকে বৰদিন পাতিবলৈ দিয়া নাই, গেটবোৰ বন্ধ কৰি দিছে। আজি প্ৰত্যেক অঞ্চলত আজি বাগানৰ ৰাইজ ধৰ্ণা কৰিবলৈ বিচাৰিছে। ধৰ্ণা দি কি কৈছে যে যেতিয়াৰ পৰা বিজেপি আহিছে, পৰিৱৰ্তনৰ নামত এটাই কাম দেখা পালো যে নহ'লেও 1 কেজি দাম 450 হৈ গ'ল, নিমখৰ দাম 20 টকা হৈ গ'ল, মিঠাতেলৰ দাম 200 টকা হৈ গ'ল। সরকারে কয় আমি 2000 টকা অরুণোদয় আঁচনি দিছো, কিন্তু রাইজে কইছে এই 2000 টকা কত গল? যদি এমাহৰ ভিতৰত গ্যাস সিলিন্ডারত দুবাৰকৈ যদি গ্যাস ভরাও, মই 2000 টকা তাতে নাইকিয়া। কংগ্রেস যে আমি আই সকলের উপর বেশি গুরুত্ব দিছো, কি গুরুত্ব দিছা? যেটা আমার সরকার আছে, প্রাক্ত মুখ্যমন্ত্রী স্বর্গদেউৰ সরকার আছিলে, আমার অসমৰ আই সকল মামনি আপুনি, মাজনী আপুনি, বাইদেউ আপুনি, নৌদৌ আপুনি, মাতৃদৌ কলপতৰু আপুনি, শিপিনীসকলে বিনামূল্যে সূতা পাইছিল, দাখাল পাইছিল, এয়া হৈছিলে আমাৰ কংগ্ৰেছ চৰকাৰ দিনত মহিলাৰ কাৰণে কিমান আমি কাম কৰিছো। আমি বেছি কাম কৰি দেখাইছো, আমি বেছি কাম কৰি দেখাইছো। আৰু ভৱিষ্যতে আমাৰ চৰকাৰ আহিলে এই বিজেপিতকৈ আমি দুগুণ বেছি কাম অসমৰ আইসকলৰ কাৰণে আমি কৰি যাম। আজি বিজেপি একো কোৱা নাই, এতিয়া বিজেপি ভয় খাই গৈছে। যেতিয়া আমি এইখিনি তথ্য বিজেপি সন্মুখত দিওঁ, বিজেপি ভয় খাই যায়, কৈছে খবৰদাৰ, যদি কংগ্ৰেছৰ সভালৈ যোৱা অৰুণোদয় আঁচনি যাব, যদি কংগ্ৰেছৰ সভালৈ যোৱা তোমালোকৰ পি এম ৱাই ঘৰ যাব। মই আপোনালোকক আহ্বান জনাইছো, যদি এজনো বিজেপি নেতা, যদি এজনো চৰকাৰী বিষয়া এনেদৰে অপ্ৰাণান্তিক কথা কয় যে আপোনালোকৰ ৰাজনৈতিক মন সিদ্ধান্তৰ বাবে আপোনালোকৰ চৰকাৰী আঁচনি গঠন কৰা যাব, আপোনালোক মোক জনাওক, আমি তেওঁলোকৰ ওপৰত কেচ কৰিম, আমি তেওঁলোকৰ ওপৰত কেচ কৰিম। এই আঁচনিবোৰ তেওঁলোকৰ নিজৰ দলৰ পইচা নহয়, এই আঁচনিবোৰ তেওঁলোকৰ নিজৰ ব্যক্তিগত পইচা নহয়, এই আঁচনি হৈছে ৰাইজৰ ওপৰত কৰ লগাই, ৰাইজৰ ওপৰত টেক্স লগাই, ৰাইজৰ পইচা, আপোনালোকৰ পইচা, কেনেদৰে আপোনালোকৰ পইচা আপোনালোকৰ বিতৰণ নকৰে আমি চাওঁচোন। চ' এতিয়া গৌৰৱ গগৈ ডাঙৰীয়াই কেনেদৰে কোন সময় কথা ক'লে আপোনালোকে শুনিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ। ভিডিঅ'টো আপোনালোকে যদি প্ৰথমবাৰৰ বাবে চাইছে, লাইক কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে আপোনালোকক এটা অনুৰোধ কৰিম, চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰিব, যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়।